এভৰিৱান স্বাগতম জনাইছোঁ আছামিজ তৰকাৰ চেনেলটোলৈ আজি আমৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব 1 কেজি আম লৈছোঁ আমখিনি ভালকৈ ধুই মচি লৈছোঁ আমখিনি এতিয়া পিচ পিচকৈ কাটি ল'ম এনেকৈ সৰু সৰু পিচ কৰি ল'ম দেখিছে এই গোটেইখিনি আম মই কাটি লওঁ আমখিনি কাটি ল'লোঁ দেখিছে এতিয়া আমখিনিত হালধি 1 চামুচ দি দিম আৰু 1 চামুচ দি দিছোঁ নিমখ 2 চামুচ দি দিম এতিয়া ভালকৈ মিলাই দিছোঁ হাতখনত যাতে পানী লাগি নাথাকে সেইটো কথা ধ্যান দিব এয়া দেখিছে মিলোৱা হৈ গ'ল এতিয়া বাটি এটা লৈ লৈছোঁ আইনাৰ বাটি এতিয়া বাটিটোত দি দিছোঁ এয়া মই বাটিটো দি দিলোঁ এতিয়া ঢাকনি এখন বন্ধ কৰি দিম আৰু 24 ঘণ্টাৰ কাৰণে এনেকৈ থৈ দিম মাজে মাজে লৰাই থাকিম 4 ঘণ্টা 5 ঘণ্টাৰ মূৰে মূৰে এনেকৈ লৰাই আপুনি থৈ দিব 24 ঘণ্টা হৈ গ'ল আমখিনি এতিয়া এখন কাঁহী এখনত উলিয়াই ল'ম আমখিনি মই দুখন কাঁহীত উলিয়াই ল'লোঁ দেখিছে আৰু এই পানীখিনি মই পিছত ইউজ কৰিম ভালকৈ থৈ দিম পানীখিনি আমখিনি এতিয়া ৰ'দত শুকাবলৈ দিম যদি ৰ'দ নাথাকে তেতিয়াহ'লে পাংখাৰ তলতে দি দিব আমখিনিত যাতে পানী অলপো নাথাকে তেনেকুৱাকৈ শুকাই ল'ব লাগিব তেতিয়াহ'লে আমৰ আচাৰখিনি বহুত দিনলৈ ভালে থাকে এয়া আমখিনি মই ৰ'দত ধুনীয়াকৈ শুকুৱাই ল'লোঁ দেখিছে একেলগে কৰি দিছোঁ দুইখিনি এতিয়া বলক মছলাখিনি ৰেডি কৰি ল'ম ইফালে পেন এখন উঠাই দিছোঁ মই বগা সৰিয়হ লৈছোঁ 2 চামুচ দি দিছোঁ জিৰা 2 চামুচ লৈছোঁ দি দিছোঁ মেথি সৰু চামুচেৰে 1 চামুচ লৈছোঁ দি দিছোঁ চব গুটি লৈছোঁ 2 চামুচ এনে দি দিছোঁ কলা সৰিয়হ লৈছোঁ 1 চামুচ দি দিছোঁ এতিয়া মছলাখিনি গৰম কৰি ল'ম মছলাখিনি গৰম হৈ গ'ল এতিয়া গেছটো বন্ধ কৰি দিছোঁ ঠাণ্ডা হ'লে মছলাখিনি পেন এখন উঠাই দিছোঁ তাতে 1 কাপ পুৰা তেল লোৱা নাই অলপ কমকৈ লৈছোঁ দি দিছোঁ তেলখিনি সৰিয়হ তেল লৈছোঁ তেলখিনি গৰম হ'বলৈ দিম তেলখিনি গৰম হৈ গৈছে দেখিছে এতিয়া গেছটো বন্ধ কৰি দিছোঁ তেলখিনি ঠাণ্ডা হ'বলৈ দিম এতিয়া আমখিনি এটা বাটিত লৈ লৈছোঁ এতিয়া আমখিনি পিচি লোৱা মছলাখিনি মিহলাই দিম পুৰা মিহি কৰি পিছা নাই অলপ দেখিছোঁ ৰঙা জলকীয়া গুড়ি 2 চামুচ লৈ লৈছোঁ দি দিছোঁ এইখিনি আজৱাইন 2 চামুচ লৈছোঁ সেইখিনিও দি দিছোঁ কলা জিৰা লৈছোঁ 2 চামুচ দি দিছোঁ এইখিনি আমত দিয়া নিমখ আৰু হালধি পানী ৰৈ গৈছিল সেইখিনি দি দিছোঁ নিমখ 1 চামুচ দি দিছোঁ
হালধি গুড়ি 1 চামুচ দি দিছোঁ। এতিয়া ভালকৈ মিলাই দিছোঁ। এতিয়া গৰম কৰি লোৱা সৰিয়হ তেলখিনি দি দিছোঁ। ভিনেগাৰ লৈছোঁ। ভিনেগাৰ 1 চামুচ দি দিম আৰু যদি ভিনেগাৰ দিব নিবিচাৰে তেতিয়া সৰিয়হৰ তেল বেছিকৈ দিব লাগিব। দি দিছোঁ 1 চামুচমান। আমত মছলাখিনি মিলোৱা হৈ গ'ল। এতিয়া বটল এটা লৈ লৈছোঁ। বটলটোত ভৰাই দিম। এয়া দেখিছে। এতিয়া 2 দিনমানলৈ একেলগে ৰ'দত দি থাকিম একেৰাহে। তাৰপিছত খাব পৰা হৈ যাব।